Good morning, 18 লে স্বাগতম স্টুডিওত মই পাপুরি কেন্দ্রীয় ক্যাবিনেট মন্ত্রী দায়িত্ব গ্রহণৰ পিছত আজি প্ৰথমবাৰলৈ অসমত উপস্থিত হ'ব প্ৰাক্তন মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল সোণোৱালৰ গাদৰৰ বিশাল প্ৰস্তুতি ৰাজ্যিক বিজেপিৰ তিনিদিনীয়া আয়োজন জন আশীর্বাদ যাত্ৰা আৰু আজি গুৱাহাটীত অনুষ্ঠিত হ'ব জন আশীর্বাদ যাত্ৰা বৰঝাৰৰ পৰা হেংৰাবাৰী লৈকে বিশাল ৰোডশ্ব কৰি ৰাজ্যিক বিজেপিয়ে আদৰিব সোণোৱালক বিমান বন্দৰতে সোণোৱালক জনোৱা হ'ব উষ্ম আদৰণি তাৰ পিছত আজাৰাৰ ধাৰাপুৰত কাৰ্যকৰ্তা সন্মিলনত অংশ ল'ব সোণোৱালে তাৰ পৰা পুনে পুনে আহি সুধাকণ্ঠৰ সমাধিত শ্ৰদ্ধাঞ্জলি জনাব সোণোৱালে লাচিত ঘাটতো লাচিতৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধা নিবেদন কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে লাচিত ঘাটৰ পৰা বিশাল সমদল কৰি হেংৰাবাৰীৰ ৰাজ্যিক বিজেপিৰ কাৰ্যালয়লৈ আহিব সোণোৱাল হেংৰাবাৰীত ৰাজ্যিক বিজেপিয়ে সম্বৰ্ধনা জনাব আৰু হেংৰাবাৰীৰ পৰা এক সংবাদমেল সম্বোধন কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে বিয়লি অসম অলিম্পিক সন্থাকে ধৰি বিভিন্ন সন্থাই গুৱাহাটীত সম্বৰ্ধনা জনাব সৰ্বানন্দ সোণোৱালক পুনৰ কৈছো কেন্দ্ৰীয় কেবিনেট মন্ত্ৰীৰ দায়িত্ব গ্ৰহণৰ পিছত আজি প্ৰথমবাৰলৈ অসমত উপস্থিত হ'ব প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সোণোৱালক আদৰাৰ বিশাল প্ৰস্তুতি ৰাজ্যিক বিজেপি তিনিদিনীয়াকৈ আয়োজন জন আশীর্বাদ যাত্রার আজি গুৱাহাটীত অনুষ্ঠিত হ'ব জন আশীর্বাদ যাত্রা বৰঝাৰৰ পৰা হেংৰাবাৰীলৈ বিশাল ৰোডশ্ব কৰি ৰাজ্যিক বিজেপি আদৰি আনিব সৰ্বানন্দ সোণোৱালক বিমান বন্দৰতে সোণোৱালক জনোৱা হ'ব উষ্ম আদৰণি তাৰ পিছত আজাৰাৰ ধাৰাপুৰত কাৰ্যকৰ্তা সন্মিলনত অংশ ল'ব তাৰ পৰা পুনে পুনে সুধাকণ্ঠৰ সমাধিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব লাচিত ঘাটতো লাচিতৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধা নিবেদন কৰিব আৰু তাৰ পাছত লাচিত ঘাটৰ পৰা বিশাল সমদল কৰি হেংৰাবাৰীৰ ৰাজ্যিক বিজেপিৰ কাৰ্যালয়লৈ আহিব হেংৰাবাৰীত ৰাজ্যিক বিজেপিয়ে সম্বৰ্ধনা জ্ঞাপন কৰিব হেংৰাবাৰীৰ পৰাই এক সংবাদমেল সম্বোধন কৰিব কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে বিয়লি অসম অলিম্পিক সন্থাকে ধৰি বিভিন্ন সন্থাই গুৱাহাটীত সম্বৰ্ধনা জ্ঞাপন কৰিব মহানগৰীত মুকলি হল লোকনির্মাণ বিভাগৰ তিনিখনকৈ নতুন অত্যাধুনিক পদপথৰ সেতু বৰিপাৰা আদাবাৰী আৰু কুকলেশ্বৰ মন্দিৰৰ সমীপত নিৰ্মাণ কৰা ফুটব্ৰিজ মুকলি কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ফুটব্ৰিজ মুকলি কৰি মুখ্যমন্ত্ৰীৰ ঘোষণা দীপাৱলীৰ সময়ত মুকলি কৰা হ'ব ছুপাৰ মাৰ্কেটৰ নিৰ্মাণাধীন উৰণীয়া সেতু ইপিনে কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয় স্থানান্তৰ কৰাৰ কথা সদৰি কৰিছে মুখ্যমন্ত্ৰীয়ে পাণবজাৰৰ পৰা এএছটিচি ৰূপনগৰলৈ স্থানলৈ অনা হ'ল জিলা উপায়ুক্তৰ কাৰ্যালয় ইপিনে নতুন ফুড ব্ৰিজ মুকলি অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ লগতে উপস্থিত থাকে মন্ত্ৰী অশোক সিংহাল সাংসদ কুইনুজা বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য কালি সন্ধিয়াৰ ভাগত মহানগৰীত মুকলি হল লোকনিৰ্মাণ বিভাগৰ তিনিখনকৈ নতুন অত্যাধুনিক পদপথৰ সেতু বৰিপাৰা আদাবাৰী আৰু শুক্লেশ্বৰ মন্দিৰৰ সমীপত নিৰ্মাণ কৰা ফুড ব্ৰিজ মুকলি কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ফুডব্ৰিজ মুকলি কৰি মুখ্যমন্ত্ৰীৰ ঘোষণা দীপাৱলীৰ সময়ত মুকলি কৰা হ'ব ছুপাৰ মাৰ্কেটৰ নিৰ্মাণাধীন উৰণীয়া সেতু ইপিনে কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ কাৰ্যালয় স্থানান্তৰ কৰাৰ কথা সদৰি কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে পাণবজাৰৰ পৰা এএছটিচি ৰূপনগৰৰ স্থানলৈ অনা হ'ল জিলা উপায়ুক্তৰ কাৰ্যালয় ইপিনে নতুন ফুটব্ৰিজ মুকলি অনুষ্ঠানত মুখ্যমন্ত্ৰীৰ সৈতে সংগ দিলে মন্ত্ৰী অশোক সিংহাল সাংসদ কুইনুজা বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য যে আমাৰ তিনিখন হ'ব আদাবাৰী দুখন শুক্লেশ্বৰত এখন দহখনৰ কাম আমি হাতত লৈছিলোঁ আজি আমাৰ শেষ হৈ যাব গোটেইকেইখন আৰু আমি এতিয়া এটা প্লেন কৰিছিলোঁ চিৰিয়াখানাৰ সন্মুখত এটা সম্ভৱ হয় নেকি আৰু পল্টন বজাৰ এ এছ টি চিৰ যিটো চেণ্টাৰ আছে ৰেলৱে চেণ্টাৰ তাৰ পৰা ফুটপাথৰ ইফালে আহি কৰিব পাৰি নেকি দুটা আমি ছাৰ্ভে কৰি আছো আছে নেকি কৰিম এশ দিন সম্পূৰ্ণ হ'ল হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপি চৰকাৰৰ এই দিনটোৰ পৰাই বছৰি 1,00,000 নিবনুৱাক চৰকাৰী চাকৰি দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰিলে বিজেপি চৰকাৰে আৰু এই লক্ষ্যৰে কলাক্ষেত্ৰত প্ৰথম পৰ্যায়ত 767গৰাকী শিক্ষক কৰ্মচাৰীক নিযুক্তি পত্ৰ প্ৰদান কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 1,40,000 শিক্ষা বিভাগত নিযুক্তি দিয়া হ'ব বুলিও ঘোষণা কৰিলে ইতিমধ্যে সকলো বিভাগৰ খালী পদৰ পৰিসংখ্যালৈ নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ কৰিছে বুলিও জানিবলৈ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে ইপিনে বহু চৰ্চিত মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফক লৈ আজি কোম্পানীৰ সৈতে চুক্তি স্বাক্ষৰ কৰিব বুলিও জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে এই তিনি মাহৰ ভিতৰতে 1,00,000 নিযুক্তিৰ যি আমাৰ লক্ষ্য আছিল সেই লক্ষ্য পথত আমি ধাৱমান হ'বলৈ সক্ষম হৈছোঁ এক প্ৰকাৰ ক'বলৈ গ'লে আজি শংকৰদেৱ কলাক্ষেত্ৰত প্ৰায় 700 নিযুক্তিৰে আজিৰ দিনটোৰ পৰাই আমি 1,00,000 নিযুক্তিৰ ৰূপোৱালী যাত্ৰা আমি আৰম্ভ কৰিম আমাৰ প্ৰতিশ্ৰুতি আছিলে মাইক্ৰ' ফাইনেন্সৰ লোনৰ ৰেহাইৰ ক্ষেত্ৰত অহাকালি আমি
মাইক্রোফাইন্যান্স লোন রেহাইর ক্ষেত্রতো আমার কোম্পানি সমূহর লগত এমওইউ আমি হস্তাক্ষর করিম। ইতিমধ্যে রিজার্ভ ব্যাংক অফ ইন্ডিয়ায় আমার এমওইউ খনের উপর স্ট্যাটুটরি ক্লিয়ারেন্স তেখেত সকলে আমার দিছে আর তার ফলত আমি আগবাহি যাবলৈ সক্ষম হম।